নমস্কাৰ আছাম কম্পিটেটিভ একজাম চেনেলটোলৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ নাম কুশল শইকীয়া আৰু এই ভিডিঅ'টোত মই তোমালোকৰ লগত ডিছকাছ কৰিম ইকনমিক্সৰ ওপৰত হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰৰ কাৰণে ইকনমিক্সৰ টপিকসমূহ আমি ডিছকাছ কৰি আছোঁ চিলেবাছৰ প্ৰতিটো টপিকে আমি ডিছকাছ কৰিম মই এতিয়া উইকলি এটা এটা ক্লাছ দি আছোঁ যদি তোমালোকে সকলো ষ্টুডেণ্টৰ লগত বা তোমালোকৰ লগৰবিলাকৰ লগত যদি শ্বেয়াৰ কৰা তেতিয়াহ'লে মই উইকলি দুটা ক্লাছকৈ দিবলৈ ট্ৰাই কৰিম আজিৰ ক্লাছটো আঠ নম্বৰটো ক্লাছ হ'ব ইয়াৰ আগৰ সাতটা ক্লাছ আমি ডিছকাছ কৰিলোঁ ইকনমিক্সৰ একেবাৰে আৰম্ভণিৰ পৰাই অৰ্থাৎ মিনিঙৰ পৰাই আমি আলোচনা কৰি কৰি আহি আছোঁ আৰু বাজেট সম্পৰ্কে আমি ইয়াৰ আগৰ ভিডিঅ'টো ডিছকাছ কৰিলোঁ আজি আমি ডিছকাছ কৰিম বাজেট ৰেখাৰ স্থানান্তৰৰ ওপৰত অৰ্থাৎ শ্বিফ্ট ইন বাজেট লাইনৰ ওপৰত ঠিক আছে তোমালোকৰ যদি লগৰ কোনোবা আছে তেওঁলোকৰ সৈতে শ্বেয়াৰ কৰিবা কাৰণ সকলোৱে পালে মোৰো ভাল লাগিব গোটেই টপিকখিনি যিহেতু আমি ডিছকাছ কৰিম সকলোৱে চালে ভাল লাগিব তাৰ লগতে তোমালোকে যদি আমাৰ ছ'চিয়েল প্লেটফৰ্মবিলাকো জইন হ'ব বিচাৰা জইন হ'ব পাৰিবা ফেচবুকত ছাৰ্চ কৰি চাবা টেলিগ্ৰাম যদি তুমি ইউজ কৰা টেলিগ্ৰামত এটা চেনেল আছে ইয়াতো তোমালোকে জইন হৈ ল'ব পাৰা তাত মোৰ ভিডিঅ'বিলাকৰ লিংকবিলাক আৰু ইম্পৰ্টেণ্ট যদি কিবা পি ডি এফ পাওঁ শ্বেয়াৰ কৰি থাকোঁ আজি কণ্টেণ্টৰ ওপৰত ডিছকাছ কৰোঁ আহা ফাৰ্ষ্ট আমি ডিছকাছ কৰিম ছিফ্ট ইন বাজেট লাইন ইয়াৰ আগৰ ভিডিঅ'টো যদি চোৱা নাই চাই ল'বা কাৰণ তুমি বাজেট লাইনটোৰ ছিফ্ট জনাৰ আগত অৰ্থাৎ বাজেট ৰেখাৰ স্থানান্তৰটো জনাৰ আগত বাজেট লাইনটো কি হয় জানিব লাগিব চ' আগৰ ভিডিঅ'সমূহ চাই ল'বা বাজেট লাইন কি হয় মই এবাৰ এই ভিডিঅ'টোতে অকণমান থুলমূলকৈ কৈ দিওঁ যে এজন উপভোক্তাই যিকোনো এজন উপভোক্তাই তেওঁৰ যিখিনি উপাৰ্জন আছে ছাপ'জ তেওঁৰ উপাৰ্জন এশ টকা এই উপাৰ্জনৰ পইচাখিনি তেওঁ যদি দুটা সামগ্ৰীত ব্যয় কৰে এইফালে মই ধৰি ল'লোঁ এক্স আৰু এইফালে ৱাই এইফালে হ'ল গুড এক্স গুড ৱাই আৰু এইফালে ধৰি ল'লোঁ আমি গুড এক্স এই দুটা সামগ্ৰীত যদি তেওঁ ব্যয় কৰে তেতিয়াহ'লে তেওঁ এডাল ৰেখা পাব এই ৰেখাডালক কোৱা হ'ব বাজেট লাইন ঠিক আছে আমি বি বি নাম দিব পাৰোঁ এই ৰেখাডালক কোৱা হ'ব বাজেট লাইন অৰ্থাৎ বাজেট লাইনে এই মানুহজনে তেওঁৰ যিখিনি উপাৰ্জনৰ পইচা আছিলে সেই পইচাখিনি দুটা সামগ্ৰীত ব্যয় কৰাটো বুজায় কিমান পৰিমাণে ব্যয় কৰিছে বা এই দুয়োটা সামগ্ৰী কিমান পৰিমাণে কিনিছে সেইটো দেখুৱায় ৰেখাডালে ঠিক আছে এতিয়া আমি ডিচকাছ কৰিব লাগিব যে বাজেট ৰেখাডালৰ স্থানান্তৰ বা ছিফ্ট কেনেকৈ হয় কি কি কাৰণে ছিফ্ট হয় তাৰ বিষয়ে আমি জানি ল'ব লাগিব বাজেট ৰেখাডাল চিফ্ট হোৱাৰ দুটা কাৰণ আছে বা বাজেট ৰেখাডাল স্থানান্তৰ হোৱাৰ দুটা কাৰণ আছে যদি তোমালোকে নোট কৰি গৈছা কথাখিনি নোট কৰি যাবা নাম্বাৰ ওৱান যদি আমি চাওঁ বাজেট ৰেখাডাল কি কি কাৰণে পৰিৱৰ্তন হ'ব পাৰে যদি ইয়াৰ আগৰ ভিডিঅ'টো চোৱা নাই চাই ল'বা কাৰণ সাত নম্বৰটো ক্লাছত আমি ডিছকাছ কৰিছিলোঁ বাজেট ৰেখা কি হয় আৰু বাজেট ৰেখাডালৰ আকৃতি কেনেকুৱা হয় বা ফালৰ পৰা সোঁফালে নিম্নগামী হয় চ' ডাইৰেক্ট এই পাৰ্টটো চালে তুমি বুজি নাপাবা শ্বিফ্টটো এতিয়া বাজেট ৰেখাডাল চিফ্ট কি কি কাৰণে হয় বা পৰিৱৰ্তন কি কি কাৰণে হয় প্ৰথমটো কাৰণ হৈছে যদি উপভোক্তাজনৰ আয় বা উপাৰ্জনটো মই আয় বুলিয়েই লিখিছোঁ আয়ৰ যদি পৰিৱৰ্তন হয় অৰ্থাৎ ফাৰ্ষ্ট আহিব ইফ দ্য ইনকাম অফ দ্য কনজিউমাৰ চেইঞ্জেছ ঠিক আছে যদি মানুহজনৰ উপাৰ্জনটোৱেই পৰিৱৰ্তন হৈ যায় তেতিয়াহ'লে বাজেট এখেডাল কি হ'ব পৰিৱৰ্তন হ'ব ঠিক আছে ইয়াৰ বিষয়ে আমি ডিছকাছ কৰিম নেক্সট পইণ্টটো চাওঁ আহা দুই নম্বৰ পইণ্টটো আৰু কি কাৰণেনো বাজেট এখেডাল পৰিৱৰ্তন হ'ব পাৰে নাম্বাৰ টু যদি এই দ্ৰব্য দুটা আমি যে ধৰিছিলোঁ গুড এক্স আৰু গুড ৱাই এই দুটাৰ ঠাইত বেলেগ বেলেগো ধৰিব পাৰি এপল অৰেঞ্জো ধৰিব পাৰি বা অন্যান্য যিকোনো দ্ৰব্য ধৰিব পাৰি মই গুড এক্স আৰু ৱাই ধৰিছোঁ এই দ্ৰব্য দুটাৰ যদি দামৰো পৰিৱৰ্তন হয় তেতিয়াও বাজেট ৰেখাডাল কি হ'ব পৰিৱৰ্তন হ'ব এই দুটা কাৰণ আছে মই আকৌ এবাৰ কৈ দিছোঁ ৰিপিট কৰিছোঁ ভালকৈ শুনি ল'বা বাজেট ৰেখাডাল চিফ্ট হোৱাৰ চিফ্ট মানে হৈছে পৰিৱৰ্তন বা স্থানান্তৰ বুলি ক'ব পাৰাফ্ট মানে স্থানান্তৰ স্থানান্তৰ হোৱাৰ দুটা কাৰণ আছে নাম্বাৰ ওৱান কাৰণটো হৈছে ইনকাম অৱ দ্য ইনকাম অৱ দ্য কনজিউমাৰ মানে উপভোক্তাজনৰ আয়ৰ পৰিৱৰ্তন হ'লে কি হয় বাজেট ৰেখাডাল স্থানান্তৰ হয় নেক্সট পইণ্টটো হৈছে নাম্বাৰ টু যেতিয়া দ্ৰব্যটোৰ দামৰ পৰিৱৰ্তন হয় প্ৰাইচ অৱ দ্য কমডিটিছ প্ৰাইচ অফ দ্য কমডিটিছ ছেইঞ্জ হ'লেও বাজেট ৰেখাডাল পৰিৱৰ্তন হ'ব পাৰে বা স্থানান্তৰ হ'ব পাৰে এই দুটাই কাৰণ আছে কিন্তু আমি তাক ৰিপ্ৰেজেণ্ট কৰিব লাগিব থ্ৰু ডায়েগ্ৰাম ঠিক আছে নাম্বাৰ ওৱানটো ডিছকাছ কৰোৱা হয় ইনকাম চেঞ্জ হ'লে মানুহজনৰ যেতিয়া ইনকাম চেঞ্জ হ'ব ইনকাম চেঞ্জ হ'লে কেনেকেনো বাজেট ৰেখাডাল পৰিৱৰ্তন হয় ছাপ'জ মানুহ এজনৰ ইনকাম আছিলে হাণ্ড্ৰেড ৰুপিজ তেওঁৰ ইনকাম যদি দুশ টকা হৈ যায় চেইঞ্জ বুলি কৈছোঁ মই প্ৰথমতে আমি ইনক্ৰিজটো ধৰিম ছাপ'জ হাণ্ড্ৰেড ৰুপিছৰ পৰা যদি তেওঁৰ দুশ টকা বা টু হাণ্ড্ৰেড ৰুপিচলৈ ইনকামটো ইনক্ৰিজ হৈ যায় বা বৃদ্ধি পায় তেতিয়াহ'লে বাজেট ৰেখাডাল কেনেকৈ ছিফ্ট হ'ব বাজেট ৰেখাডাল প্ৰথমতে যদি এইডাল আছিলে তেতিয়াহ'লে নেক্সট বাজেট ৰেখাডাল সোনফালে ছিফ্ট হ'ব ইয়ালৈ গতি কৰিব এইটো স্কেল যদি দিয়া খায় তেতিয়াহ'লে ভাল হ'ব এইফালে ধৰিব লাগিব ৱাই দ্ৰব্য ৱাই আৰু এইফালে ধৰিব লাগিব এক্স গুড এক্স গুড ৱাই ঠিক আছে এইডাল হৈছে বি ৰেখা আৰু এইডাল হৈছে বি ৱান বি ৱান ৰেখা এতিয়া চোৱা মানুহজনৰ এই ৰেখাডালত ইনকাম ধৰি ল'লোঁ আমি এশ টকা আছিলে যি যিমান পৰিমাণে তেওঁ ৱাই আৰু এক্স পাই আছিলে তেওঁ যেতিয়া ইনকাম দুশ টকা হৈ যাব তেতিয়া তেওঁৰ আগতকৈ দুইটা বস্তু ৱাই আৰু এক্সৰ পৰিমাণটো বাঢ়ি যাব ঠিক আছে অৰ্থাৎ এই বাজেট ৰেখাডালত উপভোক্তাজনৰ ইনকাম কিমান বুলি ধৰিম আমি দুশ টকা যদি উপভোক্তাজনৰ ইনকাম বা উপাৰ্জনটো বৃদ্ধি পায় তেতিয়াহ'লে বাজেট ৰেখাডাল সোঁফালে ছিফ্ট হ'ব বা সোঁফালে স্থানান্তৰিত হ'ব আৰু যদি মানুহজনৰ বা উপভোক্তাজনৰ যদি উপাৰ্জন হ্ৰাস পায় ছাপ'জ তেওঁৰ আগতে এশ টকা ইনকাম আছিলে এতিয়া কমি পেলাই টকা হৈ গ'ল তেতিয়াহ'লে কি হ'ব বাজেট ৰেখাডাল বাওঁফালে ছিফ্ট হ'ব ঠিক আছে এইফালে আমি ৱাই ধৰিম এইফালে এক্স মনত ৰাখি থ'বা যদি উপভোক্তাজনৰ উপাৰ্জন বৃদ্ধি পায় তেতিয়াহ'লে সোঁফালে শ্বিফ্ট হ'ব আৰু যদি উপভোক্তাজনৰ ইনকাম বা উপাৰ্জন হ্ৰাস পায় তেতিয়াহ'লে বাওঁফালে শ্বিফ্ট হ'ব ইয়াত তুমি এখন টেবুলো বনাই ল'ব পাৰা যদি এইখিনি আঁকা ড্ৰাইগ্ৰামত আঁকি ল'বা এই কথাখিনি বুজি পাই পেলাই যদি তুমি নিজে আঁকিব পাৰা তেতিয়া এবাৰতে কনচেপ্টটো ক্লিয়াৰ হৈ যাব এনেকৈও ভাবিব পাৰা যে মানুহ এজনৰ এশ টকা ইনকাম থাকোঁতে তেওঁ পঞ্চাছ টকা খৰচ কৰিছিলে কমডিটি এইত আৰু বি নামৰ কমডিটিত খৰচ কৰিছিলে পঞ্চাছ টকা অৰ্থাৎ মই যদি এখনত ড্ৰাইগ্ৰাম এটা আঁকোঁ তেতিয়াহ'লে এই বাজেট লাইনডাল এইডালে তেওঁৰ এশ টকাৰ ইনকাম বুজাইছে ঠিক আছে এইডালে কিমান বুজাইছে এশ টকাৰ ইনকাম বুজাইছে অৰ্থাৎ এশ টকাৰ তেওঁৰ বাজেট হৈ আছে এ আৰু বি দুটা দ্ৰব্য এ নামৰ দ্ৰব্যটো যদি তেওঁ কমপ্লিট এশ টকাটো যদি এতে ব্যৱহাৰ কৰে তেতিয়াহ'লে তেওঁ কিমানটা পাব ধৰি ল'লোঁ মই ইয়াত দহটা পাব দহটা গোট পাইছে কিন্তু এতিয়া খৰচ কৰিছে কিমান পঞ্চাছ টকা ধৰি লৈছোঁ মই এ নামৰ দ্ৰব্যটোৰ দাম হৈছে দহ টকা বি নামৰ দ্ৰব্যটোৰ দাম হৈছে দহ টকা যদি এশ টকাটো কমপ্লিট এতে ব্যৱহাৰ কৰে তেতিয়াহ'লে তেওঁ দহ দহটা পাব গোট এতিয়া ইয়াত খৰচ কৰিছে কিমান বুলি ধৰিছোঁ আমি পঞ্চাছ টকা গতিকে তেওঁ কেইটা পাব পাঁচটা গোট পাইছে ঠিক আছে ঠিক তেনেকৈ বি নামৰ দ্ৰব্যটো যেতিয়া দাম দহ টকা পঞ্চাছ টকা যদি বিত খৰচ কৰে কেইটা পাব পাঁচটা পাব তেওঁ উপভোগ কিমানত কৰিছে এই বিন্দুটোত কৰিছে ঠিক আছে কিন্তু যদি তেওঁৰ ইনকামটো এশ টকাৰ পৰা এশ বিছ টকা হৈ যায় তেতিয়াহ'লে এই দ্ৰব্যটোতো তেওঁ ষাঠি টকা খৰচ কৰিব পাৰিব এ নামৰ দ্ৰব্যটোত আৰু বি নামৰ দ্ৰব্যটোতো তেওঁ কেইটকা খৰচ কৰিব পাৰিব ষাঠি টকা ঠিক আছে এতিয়া চোৱা মই অকণমান কালাৰটো চেঞ্জ কৰি লৈছোঁ এতিয়া চোৱা তেওঁ এই এ নামৰ দ্ৰব্যটো তেওঁ ছটা গোট কিনিব পাৰিব আৰু বি নামৰ দ্ৰব্যটো তেওঁ ছটা গোট কিনিব পাৰিব এই দুইটাই কম্বিনেশ্যন মিলি পেলাই আমি যদি ইয়াত এনেকৈ ড্ৰাইগ্ৰামত আঁকোঁ তেতিয়াহ'লে কম্বিনেশ্যন মিলি পেলাই পইণ্টটো পাব ইয়াত গতিকে বাজেট লাইনডাল ক'ত ছিফ্ট হ'ব সোঁহাতে চিফ্ট হ'ব এতিয়া ঠিক আছে বাজেট লাইনডাল সোঁহাতে ছিফ্ট হ'ব কাৰণ উপভোক্তাজনৰ উপাৰ্জন বাঢ়িছে এশ টকাৰ পৰা তেওঁৰ উপাৰ্জন এশ বিছ টকালৈ গৈছে ঠিক তেনেকৈ ওলোটাকৈ যদি চোৱা তেতিয়াহ'লে উপভোক্তাজনৰ ইনকাম যদি এশ টকাৰ পৰা পঞ্চাছ টকা বা ষাঠি টকালৈ যদি কমি আহে তেতিয়াহ'লে কি হ'ব তোমালোকে নিজে ঘৰত এবাৰ ট্ৰাই কৰি চাবা মই এবাৰ ক'লোঁ যে বাজেট ৰেখাডাল প্ৰথম অৱস্থাত যদি এইডাল থাকে মৌলিক বাজেট ৰেখাডাল পৰিৱৰ্তিত বাজেট ৰেখাডাল তেতিয়া তললৈ আহিব এইটো কিতাপত আছে এবাৰ চাই ল'ব ভালকৈ নেক্সট আমি ডিচকাছ কৰোঁ অহা নাম্বাৰ টু আছিলে পইণ্টটো দুই নম্বৰ পইণ্টটো আছিলে যে হুৱেন প্ৰাইচ অৱ দ্য কমিউনিটি চেঞ্জেছ প্ৰাইচ চেঞ্জ হ'লেনো প্ৰাইচ চেঞ্জ হ'লেনো কেনেকৈ বাজেট ৰেখাত আৰু পৰিৱৰ্তন হয় মই এটা ডায়গ্ৰামত দেখাই দিম কাৰণ গোটেইকেইটা ডায়েগ্ৰাম দেখালে বহুত দীঘল হৈ যাব ভিডিঅ'টো প্ৰাইচ চেঞ্জ হ'লে কি হ'ব চাবা ছাপ'জ মানুহজনৰ ইনকাম একে আছে এই যিটো আগৰ কথা আমি ডিচকাছ কৰিছিলোঁ এক নম্বৰ কথাটোত অৰ্থাৎ ইনকাম যেতিয়া চেঞ্জ হ'ব মানুহজনৰ তেতিয়া কিন্তু বস্তুটোৰ কমডিটিকেইটাৰ প্ৰাইচটো কি হ'ব ফিক্স থাকিব ফিক্স বা স্থিৰ থাকিব ঠিক আছে দামৰ কোনো ধৰণৰ পৰিৱৰ্তন কিন্তু তাত নহয় এতিয়া মই যে ইয়াত ক'লোঁ দুই নম্বৰ পইণ্টটো কি আছে যেতিয়া দ্ৰব্যৰ দামৰ পৰিৱৰ্তন হয় তেতিয়াও বাজেট ৰেখাৰ পৰিৱৰ্তন হয় ঠিক আছে ৰেড কৰি লওঁ কালাৰটো তেতিয়াও বাজেট ৰেখাৰ পৰিৱৰ্তন হয় আমি কথা আগতে ডিছকাছ কৰি আহিছিলোঁ অলপ আগত ডিছকাছ কৰি আহিছোঁ এতিয়া প্ৰাইচ যদি চেঞ্জ হয় সেই ক্ষেত্ৰত কিন্তু ইনকামটো কি থাকিব ফিক্স থাকিব ইনকাম ফিক্স থাকিব সেইটো মনত ৰাখিবা প্ৰথমটো যিটো পইণ্ট আছিলে এক নম্বৰ পইণ্টটো বাজেট ৰেখা ছিফ্ট হ'ব কেতিয়া হুৱেন ইনকাম অফ দ্য কনজিউমাৰ চেইঞ্জেছ বাট এট দ্য টাইম দ্য প্ৰাইচ অফ টু কমুডিটিছ ৰিমেইন ফিক্সড ইন কেচ অফ ছেকেণ্ড পইণ্ট দ্য প্ৰাইচেছ অফ টু কমুডিটিছ চেঞ্জেছ বাট ইন দিছ কেছ দ্য ইনকাম অফ দ্য কনজিউমাৰ ৰিমেইন ফিক্স অ'ৰ কনষ্টেণ্ট এইটো কথা মনত ৰাখি ল'বা কিন্তু দুই নম্বৰ যদি আমি পইণ্টটো চাওঁ দুই নম্বৰ পইণ্টটো আছিলে প্ৰাইচ হোৱেন প্ৰাইচ অৱ দ্য কমনিটি চেঞ্জেছ এতিয়া মই ধৰি ল'লোঁ মানুহজনে ইনকামটো এশ টকা আছে এশ টকাত তেওঁ দুভাগ কৰিছে পঞ্চাছ টকা আৰু পঞ্চাছ টকা এ নামৰ দ্ৰব্যটো খাইছে পঞ্চাছ টকা আৰু বি নামৰ দ্ৰব্যটো ব্যৱহাৰ কৰিছে তেওঁ বা উপভোগ কৰিছে পঞ্চাছ টকা এফালে ধৰিলোঁ বি এফালে ধৰিলোঁ এ গুড এ আৰু গুড বি ঠিক আছে এতিয়া এডাল বাজেট লাইন আকা তুমি যিকোনো এডাল বাজেট লাইন এই বাজেট লেনডালত তেওঁ এ নামৰ দ্ৰব্যটো ব্যৱহাৰ কৰিছে পঞ্চাছ টকা অৰ্থাৎ ইমানখিনি তেওঁ এ নামৰ দ্ৰব্যটো ব্যৱহাৰ কৰিছে আৰু বি নামৰ দ্ৰব্যটো ব্যৱহাৰ কৰিছে ইমানখিনি ঠিক আছে ট'টেল বাজেট এশ টকা তেওঁ যদি কমপ্লিট এটোৱে ব্যৱহাৰ কৰে বিটো যদি জিৰ' উপভোগ কৰে তেতিয়াহ'লে এ তেওঁ কিমান ব্যৱহাৰ কৰিব পাৰিব এশ টকাৰ ব্যৱহাৰ কৰিব পাৰিব অৰ্থাৎ এৰ যদি দাম আমি দহ টকা ধৰোঁ বিৰ দাম দহ টকা ধৰোঁ তেতিয়াহ'লে এশ টকাত এ কেইটা পাব দহটা পাব ঠিক আছে আৰু পঞ্চাছ টকাৰ যদি এ কিনে কেইটা পাব পাঁচটা পাব এতিয়া চোৱা এই নামৰ দ্ৰব্যটোৰ যদি দাম বৃদ্ধি পায় দহ টকাৰ পৰা যদি বিছ টকা হৈ যায় এই নামৰ দ্ৰব্যটোৰ দাম বিটো কিন্তু মই চেঞ্জ হৈছে বুলি কোৱা নাই এই নামৰ দ্ৰব্যটোৰে যদি দাম দহ টকাৰ পৰা বিছ টকালৈ বৃদ্ধি পায় তেতিয়াহ'লে আগতে তেওঁৰ এশ টকাৰ ইনকাম থাকোঁতে এই পঞ্চাছ টকা খৰচ কৰিছিলে কেইটা পাইছিলে পাঁচটা এতিয়া কেইটা পাব টু পইণ্ট ফাইভ অৰ্থাৎ আঢ়ৈটা দ্ৰব্য পাব বা হয় তাক গোটৰ সমান পাব আগতে যদি পাঁচ কেজি পাইছিলে এতিয়া টু পইণ্ট ফাইভ কিলো পাব ঠিক আছে অৰ্থাৎ এই পৰিমাণটো তেওঁৰ কি হ'ব এতিয়া দামটো বাঢ়িলে সেইকাৰণে তেওঁ গোটেই এশ টকাটো যদি খৰচ কৰে এই কি হ'ব তেওঁৰ এই পৰিমাণটো নহ'ব এইটো লিখিবলৈ নহ'ব ইয়াত তেওঁৰ বাজেট ৰেখালত কি হ'ব এই নামৰ দ্ৰব্যটো ফালে এনেকৈ তললৈ কমি আহিব বি কিন্তু সমান পৰিমাণে পাব বিৰ যিহেতু দামৰ কোনো ধৰণৰ পৰিৱৰ্তন হোৱা নাছিলে সেইকাৰণে বি আগৰ সমানেই পাব কিন্তু এৰ যিহেতু দামৰ পৰিৱৰ্তন হ'ল অৰ্থাৎ দাম বৃদ্ধি পালে সেইকাৰণে এ কি হ'ব আগতকৈ কমকৈ পাব অৰ্থাৎ এ কণত তেওঁ উপভোগ কৰিছিলে যেতিয়া তেওঁৰ হাতত এশ টকা আছিলে আৰু এ কমপ্লিট এশ টকাৰ দৰে তেওঁ যদি এত ব্যৱহাৰ কৰিছিলে এই কণত কেইটা পাইছিলে দহটা পাইছিলে এতিয়া এতিয়াও এশ টকাই আছে তেওঁৰ হাতত কিন্তু এ নামৰ দ্ৰব্যটোৰ দাম বৃদ্ধি পাই যোৱাৰ কাৰণে আগতে দহ টকা আছিলে এতিয়া বিছ টকা হৈ গ'ল এতিয়া তেওঁ কেইটা পাব পাঁচটা পাব অৰ্থাৎ আগতে দহৰ আধাহে পাব এতিয়া পাঁচটা পাব কমপ্লিট যদি ব্যৱহাৰ কৰে এশ টকাটো আৰু যদি তেওঁ সেইটো সময়তে বিও কিনে তেতিয়াহ'লে তেওঁ কিমানখিনি উপভোগ কৰিব পাৰিব পাছৰো আধা কৰিব পাৰিব ঠিক আছে যদি কিবা কনফিউজন থাকিলে তেতিয়াহ'লে তলত কমেণ্ট কৰিবা কাৰণ এই টপিকটো এবাৰতে বুজিবলৈ অলপ দিগদাৰ হয় ইনকাম চেঞ্জটোতো বুজি পাই যাবা প্ৰাইচ চেঞ্জটো তোমালোকে এবাৰ প্ৰেক্টিচ কৰি চাবা ঘৰত যদি বুজি নোপোৱা তেতিয়াহ'লে তলত কমেণ্ট কৰি দিবা মই ইয়াৰ ওপৰত যদি পাৰোঁ আকৌ এটা ক্লাছ কৰি দিম অকল প্ৰাইচ চেঞ্জটো বুজাম ঠিক আছে থুলমূলকৈ মই আকৌ এবাৰ কৈ দিছোঁ কথাটো যে দুই নম্বৰ পইণ্টটো আছিলে প্ৰাইচ চেঞ্জ যদি বস্তু এটাৰ দাম বাঢ়ে যিটো দ্ৰব্যৰ দাম বাঢ়িব সেই দ্ৰব্যটোৰ ফালে প্ৰথমতে ছাপ'জ এনেকুৱা আছিলে ঠিক আছে যদি দাম বাঢ়ে তেতিয়াহ'লে এই আগৰ পৰিমাণৰ পৰা ষ্টাৰ্ট হ'ব এই এই বস্তুটোৰ দাম বৃদ্ধি পাইছে হা তেতিয়াহ'লে এইফালে আগতকৈ কমকৈ পাব আৰু যদি এই দ্ৰব্যটোৱে যিটো দ্ৰব্য হয় এক্স বা ৱাই এনেকৈ ধৰি ল'লোঁ আমি এক্সে হয় এই দ্ৰব্যটোৰ যদি দাম হাস পায় তেতিয়াহ'লে বাজেট ৰেখাডাল এইফালে কি হ'ব এনেকৈ চিফ্ট হ'ব যদি দাম হ্ৰাস পায় তেতিয়াহ'লে বাজেট এখাডাল সোঁহতে ছিফ্ট হ'ব যদি দাম বৃদ্ধি পায় এই দ্ৰব্যটো পাৰ্টিকুলাৰ এক্স দ্ৰব্যটোৰ দাম যদি বৃদ্ধি পায় তেতিয়াহ'লে বাজেট এখাডাল বাওঁফালে চিফ্ট হ'ব ঠিক তেনেকৈ আমি এই ৱায়াৰো চেঞ্জটো দেখাব পাৰোঁ তোমালোকেতো ঘৰত প্ৰেক্টিছ কৰি চাবা আৰু যদি কিবা ডাউট থাকি গ'ল যদি বুজি পোৱা নাই তেতিয়াহ'লে এইটো তলত কমেণ্ট কৰি দিবা মই এই ক্লাছটো যিটো প্ৰাইজ চেঞ্জ দুই নম্বৰ পইণ্টটো আছে যদি বুজি নোপোৱাকৈ আছে তোমালোকে তেতিয়াহ'লে কমেণ্ট কৰিবা মই এইটো আকৌ ৰিপিট কৰি দিম আৰু যদি বুজি পাইছা তেতিয়াহ'লে আমি নেক্সট আগবাঢ়ি যাম যদি এতিয়ালৈকে কোনেও শ্বেয়াৰ কৰা নাই তেতিয়াহ'লে শ্বেয়াৰ কৰা কাৰণ যদি দুটাকৈ উইকলি ভিডিঅ' লাগে তোমালোকে লগৰবিলাকৰ লগত শ্বেয়াৰ কৰিব লাগিব বেছিকৈ যদি চাই তেতিয়াহে মই দুটা দুটা ভিডিঅ' উইকলি আপলোড কৰিম কাৰণ এই চেনেলটোত বেলেগ ক্লাছসমূহো কৰি থকা হৈছে আৰু যদি মই দুটা ক্লাছ ৰেগুলাৰ দিওঁ আৰু যদি তাত বহুত কম মানুহে চাই তেতিয়াহ'লে চেনেলটোত বহুত বেছি এফেক্ট কৰে চ' তোমালোকে যদি দুটা ক্লাছকৈ বিচাৰা উইকলি তেতিয়াহ'লে লগৰবিলাকৰ লগত শ্বেয়াৰ কৰা আৰু যদি কিবা ডাউট থাকি গ'ল মোক তোমালোকে ইনষ্টাগ্ৰামতো মেছেজ দিব পাৰিবা আইডিটো মই ডেছক্ৰিপশ্যনতে দি থোৱা আছোঁ ঠিক আছে এই ভিডিঅ'টো ইমানেই আমি পুনৰ লগ পাম ধন্যবাদ